হৈছে অমৃতসে পাওয়ার্ড বাই সিএইচএইচ জেফ প্রতিটো ঢালাইৰ প্ৰাণ গুৱাহাটী ৰাজপথত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰোড শ্ব মহানগৰীৰ চাইকেল ফেক্টৰীৰ পৰা লালগণেশলৈ দুই কিলোমিটাৰ জোৰা ৰোড শ্বত ভাগ ল'ব অমিত শ্বাহে গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্বৰ বাবে সাজু কৰি তোলা হৈছে গুৱাহাটীৰ নিৰ্দিষ্ট পথ গুৱাহাটী বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ কৰিব নিৰ্বাচনী প্ৰচাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ কুকৰাজাৰ সমষ্টিৰ তিনি ঠাইত মুখ্যমন্ত্ৰী বিশাল বিজয় সংকল্প যাত্ৰা কাজলগাঁও পৰ্বতজোৰা আৰু গোসাঁইগাঁৱত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ মাৰাথন প্ৰচাৰ মুখ্যমন্ত্ৰী তৃতীয় পৰ্যায়ৰ চাৰি সমষ্টিৰ তিনিটা সমষ্টিতে জয় হ'ব বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ধুবুৰীত হ'ব তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰ অভিযানৰ মাজতে ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি ইউ পি পি এলৰ মিত্ৰতাৰ বাবে বড়োলেণ্ডত শান্তি বিৰাজ কৰিছে বুলি মন্তব্য এইবাৰ বিজেপি সমৰ্থনত ওলাই আহিল জামাতি উলেমা ই হিন্দ নামৰ মুছলিম সংগঠন বিজেপি মিত্ৰজোঁটক ভোট দিবলৈ সংবাদ মেল পাতি মুছলমান সমাজক ৰাজহুৱাকৈ আহ্বান জামাতৰ ধুবুৰীত গদৰ্দী নাচমলক পৰাস্ত কৰিবলৈ আহ্বান বিজেপিৰ উন্নয়নৰ বাবে ভোট দিবলৈ কৰিলে আহ্বান তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ক্ৰমে উত্তপ্ত হৈ পৰিছে ধুবুৰী লোকসভা সমষ্টিৰ নিৰ্বাচনী হাৱা কংগ্ৰেছ এ আই ডি এফ অগপৰ জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ ধুবুৰীত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰী আল্লাৰ নামত মুছলমানৰ ভোট বিচাৰি ফুৰিছে বুলি আক্ৰমণ বটৰদিন আজমলৰ মহানগৰীৰ লালগণেশত ৰামৰ পষ্টাৰত কলা ৰং সনাক লৈ উত্তপ্ত পৰিস্থিতি মুখত কলা ৰং সানি একাংশ লোকৰ প্ৰতিবাদ চৌব্বিছ ঘণ্টাৰ ভিতৰত দুষ্কৃতিকাৰীক কৰায়ত্ব নকৰিলে পথ অৱৰোধৰ হুংকাৰ প্ৰতিবাদকাৰীৰ লালগণেশৰ হনুমান মন্দিৰৰ সন্মুখত বৃহৎ পষ্টাৰত থকা ৰামৰ ছবিত কলা ৰং সানিলে কোনো দুষ্কৃতিকাৰীয়ে বৰদৈচিলাৰ তাণ্ডৱত ৰাজ্যৰ ভিন্ন স্থানত হাহাকাৰ পৰিস্থিতি ধুমুহা আৰু শিল বৰষুণত তছ নছ হ'ল বহু লোকৰ ঘৰ দুৱাৰ খেতি বাতি ধাৰাপুৰৰ জুবিন গাৰ্গৰ অনুষ্ঠানতো বৰদৈচিলাই দিলে বিধি পথালি ৰঙালী উৎসৱ চলি থাকোঁতে ধুমুহাত উৰি গ'ল মণ্ডপ জুবিনক চাবলৈ অহা ৰাইজৰ অথন্তৰ ধুমুহাৰ মাজতে দুৰ্বৃত্তৰ আক্ৰমণত আহত চৈধ্যজন আৰক্ষী বড়োলেণ্ডত পুনৰ টকাৰ ওপৰত হোৱা ইউ পি পি এল নেতাৰ ফটো ভাইৰেল পাঁচশটকীয়া কেইবাটাও বান্দিলৰ ওপৰত শুই আছে ইউ পি পি এল নেতাই প্ৰায় তিনি কোটি টকা থকা বুলি দাবী বি পি এফৰ ফটো সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰক্ষীৰ জালত মডেল অভিনেতা ছাহিল খান মহাদেৱ বেটিং এপ গোচৰত নাম সাঙুৰ খাইছিল ছাহিলৰ ছত্তীশগড়ৰ পৰা ছাহিলক আটক কৰি মুম্বাই পোৱালেহি ক্ৰাইম ব্ৰাঞ্চে মহাদেৱ বেটিং এপ এই গোচৰত অভিযুক্তৰ তালিকাত নাম আছে ছাহিলৰ লগতে বলিউডৰ বহুৰথী মহাৰথীৰ আমাৰ হাতৰ বাঘ ডোগৰাত তিনিটা গৰু চোৰৰ গণপ্ৰহাৰ গাঁৱৰ পৰা চুৰি কৰা গৰু পশ্চিমবংগলে সৰবৰাহৰ চেষ্টা কৰোঁতে ধৰা পৰিল চোৰকেইটা চোৰক উত্তম মাধ্যম সোধাই ৰাইজে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে তামৰহাট আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰি চমজে ল'লে চোৰ তিনিটাক অমৃতসৰ পাৱাৰ্ড বাই সিএইচএইচ জেফ প্ৰতিটো ঢালাইৰ প্ৰাণ